নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ পিআৰচি সম্পৰ্কীয় নিৰ্দেশনাত উচ্চ শিক্ষা সঞ্চালকৰ নিৰ্দেশত খুব্দ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই একযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কি কৰ্তৃত্বত উচ্চ শিক্ষা বিভাগৰ উপসঞ্চালকে নিৰ্দেশনা দিলে তাক লৈ তদন্ত কৰিবলৈ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে উচ্চ শিক্ষা সঞ্চালকলৈ এনে নিৰ্দেশনা জাৰি কৰিব নোৱাৰে বুলি মন্তব্য কৰি ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত সিদ্ধান্ত ল'ব পাৰে বুলি প্ৰকাশ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ যে মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত পিআৰচি অবিহনে চাকৰিত আবেদন কৰিব লাগে বুলি নিৰ্দেশনা জাৰি কৰিছিল আৰু এই সন্দৰ্ভত ৰাজ্যজুৰি হোৱা বিতৰ্কৰ অন্তত মুখ্যমন্ত্ৰীয়ে তদন্তৰ নিৰ্দেশ দিয়ে পিআৰচি বিতৰ্কক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে থলুৱা নিবনুৱাৰ বিৰোধী পদক্ষেপ নলওঁ বুলি মন্তব্য কৰি থলুৱা নিবনুৱাক সৰ্বোচ্চ সুৰক্ষা দি ৰাখিছো বুলিহে মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে স্থানীয় ভাষাত পাৰদৰ্শিতা ব্যৱস্থাৰে নিবনুৱাক সুৰক্ষিত কৰিছো বুলি মন্তব্য কৰি পিআৰচিতকৈও ই শক্তিশালী সুৰক্ষা ব্যৱস্থা পিআৰচি বিতৰ্কত অযথা অতিৰঞ্জিত কৰা হৈছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে পিআৰচি বিতৰ্কক লৈ এ পি চি চি সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ কথা এতিয়া কোনেও নুশুনে বুলি মন্তব্য কৰি ৰণুজ পেগুৰ হাতত শিক্ষা বিভাগ তুলি দি ভুল কৰিছে বুলি মন্তব্য কৰে শিক্ষা সঞ্চালকে মুখ্যমন্ত্ৰীৰ কথামতে এই কাম কৰিছে বুলি অভিযোগ কৰি যদি এয়া সত্য নহয় তেন্তে সঞ্চালকক নিলম্বন কৰিবলৈ দাবী জনায় ভূপেন বৰাই ৰাজ্যজুৰি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পিছত পি আৰ চি সম্পৰ্কীয় নিৰ্দেশনা প্ৰত্যাহাৰৰ নিৰ্দেশ দিয়ে শিক্ষামন্ত্ৰী ডঃ ৰণুজ পেগুৱে উচ্চ শিক্ষা সঞ্চালকালয়ৰ নিৰ্দেশনা একযোগে প্ৰত্যাহাৰ কৰিবলৈ নিৰ্দেশ দিয়ে শিক্ষামন্ত্ৰীগৰাকীয়ে খিলঞ্জীয়া থলুৱা নিবনুৱাক বঞ্চিত কৰি বহিৰাজ্য প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিয়া কাৰ্যক তীব্ৰ গৰিহণা জনাইছিল আছুৰ সভাপতি উৎপল শৰ্মাই চৰকাৰৰ হঠকাৰী সিদ্ধান্ত প্ৰত্যাহাৰ কৰাৰ দাবী কৰি পি আৰ চি প্ৰত্যাহাৰৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰাৰ দাবী কৰিছিল আছুৱে জাতি মাটি ভেটিৰ শ্লোগান দি ওলোটা খৰ মাৰিছে বিজেপি চৰকাৰে অসমীয়াৰ প্ৰতি অন্যায় কৰিছে ৰাজ্য চৰকাৰে স্থায়ী বাসিন্দা প্ৰমাণ পত্ৰ নোহোৱাকৈ ৰাজ্য চৰকাৰৰ কোনো চাকৰি যাতে নিযুক্তি লাভ নকৰে তাৰ বাবে 48 ঘণ্টাৰ ভিতৰত চৰকাৰক স্থিতি স্পষ্ট কৰাৰ দাবী জনাইছিল অখিল গগৈয়ে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত ধন বিতৰণ অনুষ্ঠান দিছপুৰ লোকসেৱা ভৱনৰ সন্মিলনৰ কক্ষত মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ বিনামূলীয়া নামভৰ্তিৰ বাবে ধন বিতৰণ কৰা হয় প্ৰথম পৰ্যায়ত 349খন মহাবিদ্যালয় বিশ্ববিদ্যালয়ত 38.44 কোটি টকা আৰু 98,868 শিক্ষাৰ্থী প্ৰদান কৰা হ'ব ৰাজ্যত 2,24,399 শিক্ষাৰ্থীয়ে পৰ্টেলৰ জৰিয়তে আবেদন কৰিছিল তাৰে 85.2 এই পৰ্টেলৰ জৰিয়তে নামভৰ্তি কৰিছে আৰু 10 ছেপ্টেম্বৰ দ্বিতীয় ধনৰাশি মুকলি কৰি দিয়া হ'ব নামভৰ্তিৰ নামত লোৱা টকা উভতাই দিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে বৃহস্পতিবাৰ আৰু শুক্ৰবাৰৰ ভিতৰত টকা উভতাই দিয়াৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে ছাত্ৰ ছাত্ৰীসকলক 600 টকা উভতাই দিবলৈ নিৰ্দেশ জিলা আয়ুক্তসকলক বিষয়টো চাবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে আৰু সমগ্ৰ বিষয়টো নিজেই নজৰ দিব বুলি সকীয়নি দিছে মুখ্যমন্ত্ৰীয়ে মন্ত্ৰী বিধায়কৰ দৰমহা বৃদ্ধিক লৈ একপক্ষ বাতৰি সম্প্ৰচাৰৰ অভিযোগ বিধানসভাৰ উপাধ্যক্ষ ডঃ নুমাল মমিনৰ এই বানপানীৰ সময়ত কোনো বিধায়কে দৰমহা বৃদ্ধিৰ দাবী কৰা নাই মন্ত্ৰী বিধায়কৰ দৰমহা ভাট্টা বৃদ্ধিৰ বাবে গঠন কৰা 4-জনীয়া কমিটিয়ে এতিয়া কামেই আৰম্ভ কৰা নাই বুলি স্পষ্টীকৰণ দিছে নুমাল মমিনে মহানগৰীৰ ৰুক্মিণী গাঁৱত বুধবাৰে পুৱা কৃত্ৰিম বানৰ সমস্যা সমাধানৰ দাবীত উত্তাল প্ৰতিবাদ ৰুক্মিণী গাঁৱৰ 48নং ৱাৰ্ডৰ বাসিন্দাৰ প্ৰতিবাদী কাৰ্যসূচী কৃত্ৰিম বানৰ বাবে দীৰ্ঘদিনে ৰোগভুগি আহিছে ৰাইজে হাতে হাতে প্লে কাৰ্ড লৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে অঞ্চলবাসীয়ে মিজোৰামৰ নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত কুকুই অঞ্চলত লেংকৈ বিমানবন্দৰ সংযোগীৰ মূল পথটো বিচ্ছিন্ন হৈ পৰিছে যাৰ বাবে এই পথটোৰ সৈতে যোগাযোগ সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে ইতিমধ্যে এই সন্দৰ্ভত মিজোৰাম চৰকাৰে এক জাননী জাৰি কৰি লেংকৈ বিমানবন্দৰৰ পথটোৰ পৰিৱৰ্তে বুইচালি পথলৈ ডাইভাৰ্ট কৰা হৈছে বুলি জানিবলৈ দিছে মহানগৰীৰ শিৱসাগৰ কোৱৰপুৰৰ বনস্মিতা বুঢ়াগোহাঁই ৰহস্যজনক মৃত্যুক লৈ অব্যাহত আছে তীব্ৰ চাঞ্চল্য 27 জুনত ডাউনটাউনৰ ভাড়াঘৰত বনস্মিতাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত বহু চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে পৰিয়ালৰ লোকে বনস্মিতাক হত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে ইতিমধ্যে বনস্মিতাৰ পিতৃ মাতৃয়ে দিছপুৰ থানাত দাখিল কৰিছে এজাহাৰ ছ'চিয়েল মিডিয়াত বনস্মিতাৰ মৃত্যুক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া বনস্মিতাক হত্যা কৰা হৈছে বুলি ছ'চিয়েল মিডিয়াত বহুজনে মন্তব্য কৰিছে ৰাজু ৰিয়াজ নামৰ প্ৰশিক্ষণ কেন্দ্ৰত সৌন্দৰ্য চৰ্চাৰ প্ৰশিক্ষণ লৈ আছিল শিৱসাগৰৰ বনস্মিতাই বনস্মিতাৰ ফেচবুক প্ৰফাইলৰ তথ্যমতে 4 জুলাইত শেষবাৰৰ বাবে ৰাজু ৰিয়াজ চেলুনত চেক ইন কৰিছিল আৰু অভিযোগ মতে মৃত্যুৰ পিছতো অন্য কোনোবাই ব্যৱহাৰ কৰি আছে মোবাইল বনস্মিতাৰ ফেচবুক একাউণ্টটো চলাই আছিল অন্য কোনোবাই যাৰ ফলত মৃত্যুৰ পিছতো সক্ৰিয় দেখা গৈছিল বনস্মিতাৰ ফেচবুক একাউণ্ট ৰাজু ৰিয়াজ প্ৰশিক্ষণ কেন্দ্ৰটোৰ কৰ্তৃপক্ষৰ ভূমিকাক লৈ উত্থাপন হৈছে বহু প্ৰশ্ন বনস্মিতাৰ পিতৃ মাতৃয়ে ৰাহুল আলী নামৰ এজন যুৱকৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ জানিব পৰা মতে বনস্মিতাৰ মুখত আছিল আঘাতৰ চিন মৃতদেহ উদ্ধাৰৰ সময়ত বনস্মিতাৰ মুখেৰে তেজ ওলাই থকাৰ চিনো পোৱা গৈছে শেহতীয়াকৈ বনস্মিতাই চিম কাৰ্ড সলাইছিল বুলি পৰিয়ালৰ লোকে জানিবলৈ দিছে
বনস্পিতাৰ ৰহস্যজনক মৃত্যুক লৈ মাতৃ প্ৰতিক্ৰিয়া শিৱসাগৰ কুঁৱৰপুৰ টেপৰতল গোঁসাইগাঁৱৰ বনস্পিতাৰ ৰহস্যজনক মৃত্যুক লৈ সহজভাৱে এতিয়া ল'ব পৰা নাই পৰিয়ালৰ লোকে মাতৃমতে কোনো কাৰণতে বনস্পিতা আত্মহত্যা কৰিব নোৱাৰে বনস্পিতা আচৰণত কোনো অস্বাভাৱিক পৰিৱৰ্তন দেখা নাছিল পৰিয়ালে আনহাতে মৃতদেহ উদ্ধাৰৰ আগদিনা নিজৰ ভাড়াঘৰত নাছিল বুলি দাবী কৰে মাতৃয়ে মাতৃৰ দাবী সেই নিশা কেইগৰাকীমান বান্ধৱীৰ সৈতে আছিল বনস্পিতা বনস্পিতাৰ মৃত্যুক লৈ ৰাহুল আলী আৰু নিশা একেলগে কটোৱা বান্ধৱী কেইগৰাকীৰ ওপৰতে সন্দেহ হৈছে এতিয়া পিতৃ মাতৃৰ হাইলাকান্দিত কবৰ খান্দি উলিয়ালে মৃতদেহ মৃতদেহটো ৰহিনা বেগম লস্কৰ নামৰ মহিলাগৰাকীৰ মহিলাগৰাকীক স্বামীয়ে হত্যা কৰি পুতি থোৱাৰ অভিযোগ হাইলাকান্দিৰ বন্দুক মৰাৰ বৰ হাইলাকান্দিত এই ঘটনা সংঘটিত হৈছে মহিলাগৰাকীৰ পৰিয়ালৰ অভিযোগৰ ভিত্তিত এখন দিছে মৃতদেহ হাজোত আৰক্ষী গৰুচোৰা বাহনৰ মাজত খেদা খেদি আধিয়াৰপাৰাত আৰক্ষীৰ খেদাত বিলাসী বাহনেৰে নৈত জাপ দিছে গৰুচোৰে গৰুচোৰা বিলাসী বাহনত উঠা হৈছে এটি চুৰি গৰু আৰক্ষী বেহুফালি পলায়ন কৰিছে চাৰিজনীয়া গৰুচোৰে কামৰূপ জিলাৰ চাংচাৰী চকী হাইস্কুলত চোৰৰ চাফাই অভিযান বিদ্যালয়খনৰ জেনেৰেটৰ কম্পিউটাৰ ফেন সহ আটাইবোৰ শৈক্ষিক সামগ্ৰী লৈ গৈছে চোৰে ৰাইজৰ দান বৰঙণি আৰু চৰকাৰী আঁচনিত অহা সকলো ধৰণৰ সামগ্ৰী লৈ উঠা হৈছে চোৰ ঘটনা সন্দৰ্ভত চাংচাৰী আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে শিৱসাগৰৰ আমোলাপথিৰ শংকৰদেৱ নগৰত পুৱতি নিশা চাঞ্চল্যকৰ ডকাইতি মণি চেতিয়া নামৰ শিক্ষয়িত্ৰীগৰাকীৰ ঘৰত ডকাইতি কৰিছে লুটপাট ডকাইতৰ দলে লুটি নিছে লক্ষাধিক টকাৰ সামগ্ৰী ঘৰৰ বাহিৰৰ পৰা খিৰিকী গ্লাছ ভাঙি প্ৰৱেশ কৰিছিল ডকাইতৰ দল মণি চেতিয়াৰ পুত্ৰ ঋতুৰাজ চেতিয়াক চুৰিৰে আক্ৰমণ কৰিছে ডকাইতৰ দলে পশ্চিম তবকা যমুনা গাঁৱৰ যমুনা নৈত মৃতদেহ উদ্ধাৰ হৈছে পানীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰিছে মৃতদেহটো কোনো যুৱকৰ বুলি সন্দেহ কৰা হৈছে পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে তদন্ত অব্যাহত ৰাখিছে গোলাঘাটৰ ব্যৱসায়ীক প্ৰাণে মৰাৰ ভাবুকি আগৰৰ ব্যৱসায় কৰা চিৰাজুল হকক প্ৰাণে মৰাৰ ভাবুকি হুজাই আনিজুল জামান মুন্না নামৰ প্ৰবঞ্চকৰ আগৰ বিক্ৰী কৰি পোৱা টকাৰ বিচৰাৰ বাবে ব্যৱসায়ীজনক প্ৰাণে মৰাৰ ভাবুকি দিয়াৰ অভিযোগ উত্থাপন সোণাৰীত আৱদ্ধ ভৱনৰ সমীপত এছ ডি গোল্ড জিমত চুৰি হৈছে মঙলবাৰে নিশা এটা চোৰৰ দলে জিমত তলা ভাঙি প্ৰৱেশ কৰিছে আৰু কেইবা হাজাৰ টকা ছাপ্লিমেণ্টৰ লগতে জিমটোৰ ইনভাৰ্টাৰ চি চি টিভি কেমেৰা সংযোগী বক্স সকলো লুট কৰি লৈ গৈছে পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত বানপানী কমিছে কিন্তু গহপুৰৰ বিভিন্ন প্ৰান্তত বানপীড়িত ৰাইজৰ মাজত এতিয়াও দুৰ্দশা কমা নাই গহপুৰ কাৱৈমাৰী অঞ্চলত বান হোৱাৰ পাছত এতিয়া কদৰ্যময় পৰিৱেশ দেখিবলৈ পোৱা গৈছে বানপানী কমাৰ পিছত বিশুদ্ধ খোৱা পানী বিচাৰি হাহাকাৰ লাগিছে অঞ্চলটোৰ ৰাইজৰ আৰু পশুধনৰ বাবে খাবলৈ খাদ্যৰ সংকটো এতিয়া দেখা দিছে অঞ্চলটোত ৰহাত বানপানী আৰু গৰাখহনীয়া স্থলী পৰিদৰ্শন কৰে নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহে জিলা আয়ুক্তগৰাকীয়ে কলং আৰু তিতাইমাৰী নদীৰ সংগমস্থলী তিনি খুঁটিত উপস্থিত হৈ কলঙৰ ৰহাত বান পৰিদৰ্শন কৰাৰ লগতে কলং নদী মেটেকাসমূহে যাতে দলঙৰ প্ৰভাৱ নেপেলায় তাৰ ব্যৱস্থা ল'বলৈ স্থানীয় প্ৰশাসনক নিৰ্দেশ দিছে বানত বিধ্বস্ত চাবুৱাৰ ৰাজচক্ৰৰ অন্তৰ্গত দধিয়াৰ কুলিবৰ কামেং পমুৱা চাৰিখুঁটি গাঁওবাসীৰ দুৰৱস্থা এতিয়া ঘৰৰ ভিতৰতে এবুকু পৰ্যন্ত পানী যাৰ বাবে বানাক্ৰান্তসকলে ঘৰৰ সামগ্ৰী লৈ এতিয়া এখন চালিৰ তলত থাকিবলগীয়া হৈছে জীৱন সংগ্ৰাম কলঙৰ পানীয়ে ছিঙিলে গড়কপ্তানী পথ নগাঁৱৰ মাজৰাতি শলমাৰী সংযোগী গড়কপ্তানী পথটো বিচ্ছিন্ন হৈ পৰিছে মেটেকা চাফা নকৰাত ন ন অঞ্চললৈ বাগৰিছে এতিয়া কলঙৰ বাঢ়নী পানী বানত বিধ্বস্ত শোণিতপুৰৰ বৰচলাৰ বচা শিমলুৰ কৃষকৰ সপোন ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে অঞ্চলটোৰ বান পৰিস্থিতি উন্নত হৈছে যদিও এতিয়াও জলমগ্ন হৈ আছে খেতিপথাৰ অঞ্চলটোৰ কেইবা শতাধিক কৃষকৰ কৃষিভূমি এতিয়াও হৈ আছে জলমগ্ন বাক্সা ভাৰত ভূটান সীমান্তত সহজতে কৃষকৰ জীৱন সংগ্ৰাম প্ৰতি বছৰে সীমান্তৰ কৃষকসকলে নিজৰ গাখীৰ ধন খৰচ কৰি পাল পাতি নদীত বান্ধ পাতিব লাগে বৃহত্তৰ নিকাশী অঞ্চলৰ ভৱানপতি চাউলকাঢ়া ধনশ্ৰীপুৰকে ধৰি 27টা চুবুৰীৰ ৰাইজে দিৰিং নদীত বান্ধ বান্ধি খেতিপথাৰলৈ পানী নিয়াৰ চেষ্টা চলাইছে বাক্সা ভাৰত ভূটান সীমান্তৰ এই অঞ্চলটোৰ জলসিঞ্চনৰ কোনো ব্যৱস্থা নথকাত বছৰ বছৰ ধৰি ৰাইজে দুৰ্ভোগ ভুগি আহিছে এই সন্দৰ্ভত অঞ্চলটোৰ কৃষকসকলে ৰাজ্য চৰকাৰ তথা বিদেশী পৰিষদক আবেদন কৰিও কোনোধৰণৰ সুফল নোপোৱাৰ অভিযোগ উত্থাপন হৈছে কলিয়াবৰৰ 5নং ছাত্ৰৰ প্ৰশংসনীয় পদক্ষেপ কলিয়াবৰ জখলাপথাৰ দশম শ্ৰেণীত অধ্যয়নৰত 5 ছাত্ৰই বানাক্ৰান্তৰ সহায়ভাৱে সংগ্ৰহ কৰিছে নিজাববীয়াকৈ ধন দোকানে দোকানে গৈ বানাক্ৰান্তৰ বাবে 11,000 টকা সংগ্ৰহ কৰি মন্ত্ৰী কেশৱ মহন্তৰ জৰিয়তে বানাক্ৰান্তলৈ প্ৰেৰণ কৰিছে শিৱসাগৰ জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগৰ ভয়ংকৰ ৰূপ জিলাখনত বৰ্তমানলৈকে এই ৰোগত আক্ৰান্ত হৈ 4জন লোকৰ মৃত্যু হৈছে আৰু ইয়াৰে 3জনৰ জাপানীজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে আৰু এজন জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগত মৃত্যু হৈছে
বৰ্তমানলৈকে হিবহাগৰ 12 জন লোক জাপানী এনকেফালাইটিছত আক্ৰান্ত হৈ আছে এই তথ্য সদৰি কৰিছে হিবহাগৰ জিলা জতিয়া হয় স্বাস্থ্য সঞ্চালকে ইপিনে বানৰ কবলত পৰা অঞ্চলত যাতে এনে ধৰণৰ ৰোগ প্ৰতিৰোধ কৰিব পাৰে তাৰ বাবে কেতবোৰ পদক্ষেপ লোৱা বুলি সদৰি কৰিছে মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বেহৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা বঙাইগাঁৱৰ বালু দাস নামৰ এজন যুৱকক এখন অচিনাক্ত মেজিক বাহনে খুন্দিয়াই ঘটনাস্থলীৰ পৰা পলায়ন কৰে এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে খানাপৰা দেশৰ পৰা জালুকবাৰী অভিমুখী পথত সংঘটিত হৈছে দুৰ্ঘটনাটো খেত্ৰী ঢোকগুৰি পথ দুৰ্ঘটনা গুৱাহাটীৰ পৰা জাগীৰ ৰোড অভিমুখী ট্ৰাকত প্ৰচণ্ড জোৰে খুন্দা মাৰে একদিশেৰে গৈ থকা এখন মাছ সৰবৰাহ কৰা মেক্স পিকআপ বাহনে দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলাইছে দুয়োখন বাহনৰে চালক তৃণমূল কংগ্ৰেছ আৰু আম আদমি পাৰ্টীয়ে হাফলঙত এক যুটীয়া সংবাদ মেলৰ আয়োজন কৰে সংবাদ মেলত বিজেপি শাসিত ডিমা হাছাও স্বায়ত্ত শাসিত পৰিষদৰ কাম কাজৰ তীব্ৰ ভাষাৰে সমালোচনা কৰে ৰঙাপাৰাৰ বাগিচাই বাগিচাই অসম চাহ মজদুৰ সংঘৰ প্ৰতিবাদ চাহ বাগিচাৰ শ্ৰমিকৰ নদফীয়া সমস্যা সমাধানৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে নদফীয়া দাবী সন্মিলিত এখন স্মাৰক পত্ৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিছে নগাঁৱৰ কন্দলীত চাহ শ্ৰমিকৰ প্ৰতিবাদ অসম চাহ মজদুৰ সংঘৰ নিৰ্দেশত সমগ্ৰ অসমৰ লগতে কন্দলীটো 11 টকীয়া দাবী তুলি ধৰ্ণা কাৰ্যসূচীৰ উপায় কৰিছে ঢেকীয়াজুলিত তিনিখুৰীয়া চাহ বাগিচাত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ অসম চাহ মজদুৰ সংঘৰ বৰচলা শাখাৰ উদ্যোগত বাগিচাৰ চাহ শ্ৰমিকে সাব্যস্ত কৰিছে প্ৰতিবাদ ওদালগুৰি কলাইগাঁৱৰ ঐতিহ্যমণ্ডিত খাম্পাহলা দেৱালৰ পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি লোক বিভাগ নিৰ্মাণ তথা পথ পকীকৰণৰ নামত ঠিকাদাৰে লুণ্ঠন চলোৱাৰ অভিযোগ ইটাৰে নিৰ্মিত পথটোৰ নিৰ্মাণৰ পাছতে পথটোৰ দুই কাষে খহি যোৱাত এতিয়া উক্ত পথটো অতি কম সময়ৰ ভিতৰতে পুনৰ নিৰ্মাণ কৰিবলৈ দাবী জনাইছে এ জি ৱাই চি পিয়ে নগাঁৱৰ কচুৱা পাহাৰতলী শোকাবহ ঘটনা কুঁৱা চাফা কৰিবলৈ গৈ এজন লোকৰ মৃত্যু হৈছে মৃত লোকজনৰ নাম হৈছে নবী হুছেইন আব্দুল জলিল নামৰ এজন লোকৰ ঘৰত তিনিজন লোকে কুঁৱা চাফা কৰিবলৈ গৈছিল আৰু কুঁৱা চাফা কৰি থকাৰ সময়তে দ কুঁৱাত পৰি নবী হুছেইন নামৰ লোকজনৰ মৃত্যু হৈছে জাগীৰোডৰ টেঘেৰিয়াত এটা বৈদ্যহস্তী মিত্ৰ ৰেল লাইন মৃত্যু হৈছে ৰেল লাইন অতিক্ৰম কৰাৰ সময়তে উজনিমুৱা ৰেলৰ খুন্দাত মৃত্যু হৈছে হাতীটোৰ পুৱতি নিশা সংঘটিত হৈছে এই শোকাবহ ঘটনাটো খাদ্যৰ সন্ধানত পুৱতি নিশা পোনাইকুচি বনাঞ্চলৰ পৰা ওলাই আহিছিল বন্যহস্তীৰ এটা জাক গোৱালপাৰাত বন্যহস্তী সন্ত্ৰাস বুধবাৰে পুৱা মাছজখিলিৰ পৰা চেঁচাপানী অভিমুখী গৈ থকা কেইজনমান লোকলৈ 5টা বন্যহস্তীয়ে চোঁচালয় আৰু এই শিহৰণকাৰী দৃশ্য দেখিবলৈ পোৱা গৈছে দুধ লৈ পাৰাপাৰাত মঙলবাৰে নিশা গোৱালপাৰাত গুৱাবাৰী গাঁৱতো 5টা বন্যহস্তী জাকে চলাইছে উপদ্ৰৱ বন্যহস্তী উপদ্ৰৱত দুটাকৈ পৰিয়ালৰ ঘৰ ভাঙি লণ্ডভণ্ড হৈছে এনেদৰে এতিয়া দুধ নৈৰ নিকটৱৰ্তী অঞ্চলসমূহতো বনৰীয়া হাতীৰ অৱস্থানে ৰাইজক আতংকিত কৰি তুলিছে মহানগৰীৰ স্বৰ্ণশেলী ৰাণী চাপৰিত বনৰীয়া মহৰ আতংক বনৰীয়া মহৰ উপদ্ৰৱত শংকিত হৈ পৰিছে অঞ্চলবাসী বানত উঠি অহা বনৰীয়া মহৰ জাকে বহু কৃষকৰ খেতি বাতি খাই তহিলং কৰিছে আৰু শীঘ্ৰে বন বিভাগক এই বনৰীয়া মহৰ জাকটো পুনৰ অভয়াৰণ্যলৈ খেদি পঠিয়াবৰ বাবে আহ্বান জনাইছে এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল বান পৰিস্থিতিৰ মাজত কাজিৰঙাত দেখা পোৱা গ'ল সৰীসৃপ প্ৰজাতিৰ দুৰ্লভ ফালজাৰ পিট ভাইপাৰ উল্লেখযোগ্য যে 2019 চনত অৰুণাচল প্ৰদেশত প্ৰথমবাৰৰ বাবে চিনাক্ত কৰা হৈছিল এই দুষ্প্ৰাপ্য সৰীসৃপ প্ৰজাতি আৰু বানৰ সময়ত কাজিৰঙাৰ হালধিবাৰীত পথ অতিক্ৰম কৰাৰ সময়ত দৃশ্যটো বন্দী হৈছে প্ৰকৃতিপ্ৰেমী বিতুপন কলঙৰ কেমেৰাত অসমৰ জলাশয়সমূহতো এতিয়া থলুৱা মাছৰ উৎপাদনৰ বাবে জাইকাৰ সহযোগত বিশেষ আঁচনি গ্ৰহণ কৰিছে মীন বিভাগে কলিয়াবৰত ৰাষ্ট্ৰীয় মীন পালক দিৱসৰ দিনটোত এই কথা ঘোষণা কৰিছে মীন মন্ত্ৰী কেশৱ মহন্তই যোৰহাট জিলাৰ তিয়কৰ কাৱৈমাৰীৰ চীনাতলীৰ কৃষকৰ দুৰৱস্থা প্ৰলয়নকাৰী বানত প্ৰায় 14-15 বিঘা ৰবি শস্যৰ ভূমি বানত নষ্ট হোৱাত এতিয়া দুখত ভাগি পৰিছে কৃষক কমল কলিতা কেৱল কমল কলিতাৰে নহয় এজাৰগুৰি আদি অঞ্চলৰ কেইবাগৰাকীও খেতিয়কৰ একে অৱস্থা এতিয়াও 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আশ্ৰয় লৈছে মৰাণৰ টিংখাং কললুৱা গাঁও পঞ্চায়তৰ বহু বানাক্ৰান্তই বানৰ গৃহহাৰা হোৱা এই বানাক্ৰান্তৰ দুখৰ মাজতো শিশুসকলৰ মুখত যাতে হাঁহি বিৰিঙাইছে সমাজ কল্যাণ বিভাগে তাৰ বাবে যত্ন কৰিছে
বিটিআর প্রধান প্রমোদ বড়োর গৃহ সমষ্টিত উন্নয়নের ফোপলা স্বরূপ বাঁহর হাকুরে বিপদ সংকট যাতায়াত করেছে অঞ্চলবাসী। তামুলপুরের কালাকচি হয়ে মুসলপুর সংযোগী একমাত্র পথটুত শীঘ্রই এখন দলং নির্মাণ করার দাবি। আরক্ষীত নতুন নিযুক্তির কথা মুখ্যমন্ত্রী ঘোষণা করার পিছতে তৎপর হয়েছে একাংশ নিবনুয়া যুবক যুবতী। ইতিমধ্যে ভঙাগড় পাহাড়ত শারীরিক প্রশিক্ষার অনুশীলনত ব্যস্ত হয়েছে নিবনুয়া যুবক যুবতীসকল। গ্রীষ্মকালীন বন্ধত নগাঁও গ্রীন ভ্যালি পাবলিক স্কুলের ছাত্র ছাত্রীর প্রশংসনীয় পদক্ষেপ। গ্রীষ্মকালীন বন্ধত গ্রীন ভ্যালি পাবলিক স্কুলের উদ্যোগত বিদ্যালয়খনত অনুষ্ঠিত হয় বিজ্ঞানের কর্মশালা আর প্রদর্শনীর বিজ্ঞানের আর্হি নির্মাণের প্রতিযোগিতা। এই প্রতিযোগিতার বিদ্যালয়খনের ছাত্র ছাত্রীসকলেও করেছে অংশগ্রহণ। তেজপুরের অগ্রণী সাংস্কৃতিক অনুষ্ঠান সংস্কৃতার উদ্যোগত লোকগীতর প্রশিক্ষণ সামরণি পড়েছে। সাতদিনীয়াকৈ অনুষ্ঠিত হওয়া এই প্রশিক্ষণ শিবিরত ভালে সংখ্যক প্রশিক্ষার্থী করেছিল অংশগ্রহণ। গোয়ালপাড়া জেলার ফুলমারীত আনারসরে ভরিছে এতিয়া বজার। এই আনারস সমূহ গোয়ালপাড়া জেলার মেঘালয় সীমান্তরপৰা আনি শাড়ী শাড়ীকৈ দোকান পাতি বিক্রি করেছে ব্যবসায়ীসকলে। এই সুস্বাদু আনারস সমূহ এতিয়া রাজ্যের বিভিন্ন প্রান্ত রপ্তানি করা হয়েছে। বিশিষ্ট স্তম্ভ লেখক অর্থনীতিবিদ ডক্টর অনিল কুমার শইকীয়ার আকস্মিক দেহাবসান। যোরহাট চিকিৎসা মহাবিদ্যালয়ত মঙ্গলবার নিশা মৃত্যু হয় ডক্টর শইকীয়ার। ডক্টর শইকীয়া কাকজান মহাবিদ্যালয়ের অবসরপ্রাপ্ত শৈক্ষিক উপাধ্যক্ষ আছিল। উত্তরাখণ্ডত ভয়ঙ্কর ভূমিস্খলন। পাহাড়ত হওয়া ডাবর বিস্ফোরণত ভয়ঙ্কর ভূমিস্খলন সংঘটিত হয়েছে। উত্তরাখণ্ড চামোলিত সংঘটিত হয়েছে ভয়ঙ্কর ভূমিস্খলনের ঘটনা। ভয়ঙ্কর ভূমিস্খলনের ফলত বন্ধ হয়েছে বদ্রীনাথ রাষ্ট্রীয় ঘাইপথ। কেমেৰাত বন্দী হয়েছে ভূমিস্খলনের ধ্বংসলীলার দৃশ্য। ভূমিস্খলনত খহি পড়েছে পাহাড়ের একটা বৃহৎ অংশ। বুধবারের সাত রাজ্যের তেরোটা বিধানসভা সমষ্টিত অনুষ্ঠিত হয়েছে উপ নির্বাচন। পুয়া সাত বজার পর আরম্ভ হয়েছে উপ নির্বাচনের ভোটগ্রহণ। বিহার, পশ্চিমবঙ্গ, তামিলনাডু, মধ্যপ্রদেশত অনুষ্ঠিত হয়েছে উপ নির্বাচন। উত্তরাখণ্ড, পাঞ্জাব আর হিমাচল প্রদেশতো অনুষ্ঠিত হয়েছে উপ নির্বাচন। অসমতো অচিরেই উপ নির্বাচনের সম্ভাবনা। আগ্রা লক্ষ্ণৌ হাইওয়ের ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে। শোকাবহ পথ দুর্ঘটনাত 18 গৰাকী যাত্রীর মৃত্যু হয়েছে। গাখীরের এখন ট্যাঙ্কারত খুন্দা মারিছে তীব্রবেগী বাসখনে। বিহারের মতিহারীর দিল্লী অভিমুখী আছিল বাহনখন। 12 জুলাইত মুম্বাইত রিলায়েন্স ইন্ডাস্ট্রির অধ্যক্ষ মুকেশ আম্বানীর পুত্র অনন্ত আম্বানীর বিয়া। ইতিমধ্যে আরম্ভ হয়েছে আড়ম্বরপূর্ণ বিবাহ অনুষ্ঠান। ইয়ার মাজতে মথুরার বাংকে বিহারী মন্দিরলৈ প্রেরণ করা হয়েছে অনন্ত আম্বানীর বিবাহর কার্ড। মন্দিরের পূজারিয়ে বাংকে বিহারীক বিয়ার কার্ডখন আগবাই দিয়ে। ইউরোকাপ 2024 ফাইনালত স্পেইন। সেমিফাইনালত ফ্রান্সের বিরুদ্ধে 2-1 গলর জয়ী হয়েছে স্পেইন। স্পেইনের হয়ে লেমিনি ইয়ামাল আর দানি অলমায় এটাক গোল করে। আর ইউরোকাপ 2024 দ্বিতীয় সেমিফাইনাল আজি ইংল্যান্ড আর হল্যান্ডের মাজত অনুষ্ঠিত হব। কোপা আমেরিকা 2024 সেমিফাইনালত প্রবেশ করলে আর্জেন্টিনার দলে। কানাডাক 2-0 গলর ব্যবধানত পরাস্ত করেছে আর্জেন্টিনা দলটোয়ে। বৃহস্পতিবার আর্জেন্টিনায় উরুগুয়ে আর কলম্বিয়ার মাজত অনুষ্ঠিত হবলগিয়া দ্বিতীয় সেমিফাইনালের বিজয়ী দলের বিরুদ্ধে খেলিব। বিগত বর্ষত কোপা আমেরিকা 2020 চ্যাম্পিয়ন আছিল আর্জেন্টিনা। ইউরোকাপ ফুটবল খেলের বুরঞ্জিত প্রথমবারলৈ সবাতোকৈ কম বয়সীয়া গোলদাতা হিসাবে পরিগণিত হয়েছে লামিন ইয়ামালে নামের খেলোয়াড়গৰাকী। মঙ্গলবারে মিউনিখত অনুষ্ঠিত 2024 ফুটবল খেলত 17 বছরীয় ফুটবলার লামিন ইয়ামালে ফ্রান্সের বিরুদ্ধে স্পেইনের হয়ে গোল করে এই অভিলেখ রচনা করেছে। লিওনেল মেসির পুনের অভিলেখ। কানাডার বিরুদ্ধে আর্জেন্টিনার সেমিফাইনালত ইতিহাসের সর্বকালের দ্বিতীয় সর্বাধিক আন্তঃরাষ্ট্রীয় গোলদাতা রূপে মেসিয়ে গঢ়িলে অভিলেখ। কানাডার বিরুদ্ধে গোল দি মেসিয়ে আন্তঃরাষ্ট্রীয় গোলের সংখ্যা এখন 9টালৈ বৃদ্ধি করেছে। নিউ জার্সির ইস্ট ওয়াটারফোর্ডর মেটলাইফ স্টেডিয়ামত মেসিয়ে গঢ়িলে অভিলেখ। নামনি মাজুলীর চামগুড়ীত বর্তমানও বান শিবিরত ছটাকৈ পরিয়াল। বানর পাছতো হাহাকার কমানে বানাক্রান্ত। আনহাতে আহতগুড়ি হাইস্কুললৈ যোৱা পথটো ছিঙি নিয়াত সমস্যার সৃষ্টি হয়েছে এতিয়া অঞ্চলবাসীর। নিট পরীক্ষার কেলেঙ্কারীক লৈ কঠোর উচ্চতম ন্যায়ালয়ে তদন্তকারী সংস্থা CBI স্টেটাস রিপোর্ট দাখিল করবলৈ নির্দেশ দিছে আদালতে। প্রশ্নকাকত ফাজিল সন্দর্ভত সকলো তথ্য বিচারিলে ন্যাশনাল টেস্টিং এজেন্সিপরা আর ইয়ার পরীক্ষা অনুষ্ঠিত করার পক্ষত। উচ্চতম ন্যায়ালয়ে এতিয়া আছে 11 জুলাইত পুনৰ শুনানি। কলিয়াবৰৰ হাতীমৰাত অঘটন। বাহনী পানীত পৰি এজন লোকৰ সলিল সমাধি হৈছে। ৰজনী বৈষ্ণৱ নামৰ লোকজনৰ সলিল সমাধি। নাৱৰ পৰা বাহনী পানীত পিছলি খাই পৰে লোকজনে। ইটা ভাটাত শ্ৰমিক ৰূপে কৰ্মৰত আছিল লোকজন। জম্মু কাশ্মীৰত সেনাৰ ওপৰত উগ্ৰপন্থীৰ আক্ৰমণ। সেনাৰ এটা কনভয়ৰ ওপৰত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ। উগ্ৰপন্থীৰ আক্ৰমণত নিহত হৈছে 4জন সেনা জোৱান, লগতে আহত হৈছে 6জনকৈ সেনা জোৱান। জম্মু কাশ্মীৰৰ কাঠুৱা জিলাৰ মাছেৰীত সংঘটিত হৈছে এই ঘটনা। গুৱাহাটী মহানগৰীৰ বশিষ্ঠত চাঞ্চল্যকৰ ঘটনা। বশিষ্ঠৰ বৰপথাৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস। দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত হৈছে নিতুল ডেকা নামৰ এজন। কৰ্মস্থলীৰ পৰা ঘৰলৈ উভতি যোৱাৰ সময়তে আক্ৰমণ কৰে দুৰ্বৃত্তই। লোকজনৰ মুখমণ্ডলকে ধৰি শৰীৰৰ কেইবা ঠাইতো চোকা অস্ত্ৰৰে আক্ৰমণ কৰে। আক্ৰমণ কৰিয়ে পলায়ন কৰে দুই দুৰ্বৃত্ত। দক্ষিণ হামৰূপৰ নগৰ বেৰাত শিয়াল হত্যা কৰাৰ অপৰাধত আটক হৈছে দুজন লোক।
বানপানীত উঠি অহা এটা আশ্ৰয়হীন শিয়ালক মৰিয়া মৰিয়া হত্যা কৰিছিল দুই যুৱকে। শিয়ালটোক হত্যা কৰাৰ ভিডিঅ' ভাইৰেল হৈছিল ছচিয়েল মিডিয়াত। ধৃত দুই যুৱক হৈছে মালিবাৰী সত্ৰৰ আবু বক্কৰ সিদ্দিক আৰু মালিবাৰী এণ্টি গাঁৱৰ ইনামুল হক। দুধনৈ চাদ্ৰাপাৰাত নৃশংস হত্যাকাণ্ড। ভতিজাকে হত্যা কৰিলে নিজ পেহীয়েকক। গ্ৰাইনীৰ অন্ধবিশ্বাসৰ বাবে হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ কৰিছে মৃত মহিলাগৰাকীৰ কন্যাই। থানাত আত্মসমৰ্পণ কৰিছে প্ৰকাশ কৰে। কোকৰাঝাৰ চহৰৰ জে ডি ৰোডত ধন লুটৰ ঘটনা। ৰেঞ্জাৰ নৰেশ বসুমতাৰীৰ পৰা ধন লুট কৰিছে দুৰ্বৃত্তই। অসম লোকসেৱা আয়োগৰ আৰ্হিত হ'ব এ ডি আৰ ই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা। তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে অনুষ্ঠিত হ'ব প্ৰিলিমিনাৰী, মেইনছ আৰু ভাইভা। এইবাৰ নিযুক্তি পৰীক্ষাৰ নিয়ম সলনি কৰা হৈছে প্ৰথমবাৰৰ বাবে। প্ৰাৰম্ভিক পৰীক্ষাৰ পাছত অনুষ্ঠিত হ'ব মূল পৰীক্ষা আৰু একেবাৰে শেষত হ'ব সাক্ষাৎকাৰ। আন এক বিপদত ডিফু মেডিকেল কলেজ হস্পিটেলৰ এনাষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ মৃদুপৱন নাথ চাকৰিৰ পৰা নিলম্বনৰ পিছত এইবাৰ চি এম ভিজিলেন্সৰ জেৰাৰ সন্মুখীন হ'ব পাৰে চিকিৎসকগৰাকী। দুই এখন কলেজ শিক্ষাৰ্থীৰ নামত নামভৰ্তিৰ বাবে 650 টকাকৈ লোৱাৰ অভিযোগ আৰু অভিযোগ উত্থাপনৰ পিছতে তৎপৰ হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মানৰ মাজতে পাচলিৰ আকাশলংঘী মূল্য বৃদ্ধিত এতিয়া জোৰোলা হৈছে ৰাজ্যবাসী। দিনে নিশাই বৃদ্ধি পাইছে পাচলিৰ মূল্য আৰু হাহাকাৰ হৈছে এতিয়া গ্ৰাহকৰ মাজত। গুৱাহাটী মহানগৰীত শিশু ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে। হাতীগাঁৱত 9 বছৰীয়া শিশুক ধৰ্ষণ কৰিছে এজন বৃদ্ধই। আৰক্ষী জালত পৰিছে আয়ু আলী চৌধুৰী। মহানগৰীৰ মালিগাঁৱৰ নতুন উৰণ সেতুৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা। গ্ৰীণ বাছৰ খুন্দাত থিতাতে নিহত হৈছে এজন স্কুটি আৰোহী। গোৱালপাৰা দেওশিলাত পথ দুৰ্ঘটনা। 17 নং ৰাষ্ট্ৰীয় ঘাইপথত বাগৰিছে এখন বাহন। নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথত লুটি খাই বাগৰি পৰে বাহনখন। ডিব্ৰুগড়ৰ লাহোৱালত শিশু ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে। আৰক্ষী জালত পৰিছে 17 বছৰীয়া এটা লম্পট। টেপৰচালী কুঁহিয়াবাৰী গাঁৱত সংঘটিত হৈছে এই জঘন্য ঘটনা। মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা। বৰাগাঁৱত ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গৈছে এজন লোকৰ। 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিগ্ৰস্ত পুনৰ সংস্থাপনৰ চেষ্টা ৰাজ্য চৰকাৰৰ। বানাক্ৰান্ত সংস্থাপনৰ বাবে দ্বিতীয়বাৰলৈ বানত ক্ষতিগ্ৰস্ত জিলালৈ যাব মন্ত্ৰী বিধায়ক। কাৰ্বি আংলং আৰক্ষীৰ বৃহৎ সফলতা। ধনশিৰিত আৰক্ষী অভিযানত জব্দ হৈছে 12 কোটি টকাৰ বৃহৎ পৰিমাণৰ ড্ৰাগছ। কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ উত্তৰ পূব ভ্ৰমণ। অসম মণিপুৰ ভ্ৰমণলৈ অহা ৰাহুল গান্ধী কুষ্ম আদৰণি দুই ৰাজ্যৰ কংগ্ৰেছ নেতৃত্ব। শিলচৰৰ পৰা ইম্ফললৈ ৰাহুল গান্ধী। মণিপুৰৰ 3টা স্থানত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰে ৰাহুল গান্ধীয়ে। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ মাজতে মস্কোত ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া মস্কো ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ কৰিলে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকী। হোজাইৰ ৰাজপথত বন্যহস্তীৰ আতংক। থেপেলাগুৰি অঞ্চলৰ পথত বন্যহস্তীৰ অৱস্থান। হাতীৰ মুক্ত বিচৰণত আতংকিত অঞ্চলবাসী। শনিবাৰৰ নিশাৰ পৰা ৰহস্যজনকভাৱে ৰহা ৰূপহী তলিৰ পৰা নিৰুদ্দেশ হৈ আছে এজন যুৱক। যুৱকজন ৰূপহী তোলাৰ নিকুঞ্জ ডেকা। বতৰডবা আৰক্ষীৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ। ৰাইজে অভিযোগ দিয়াৰ পিছতো বতৰডবা আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ নকৰাৰ অভিযোগত প্ৰতিবাদ। গুৱাহাটী পৌৰ নিগমৰ কাণ্ড জ্ঞানহীন কাণ্ড। হাওকচিৰ জনবসতিপূৰ্ণ অঞ্চলত ৰাজপথ আবদ্ধ কৰি স্থাপন কৰিলে ডাম্পিং গ্ৰাউণ্ড। কেতপ্ৰিত ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী। ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ দাবীত এই প্ৰতিবাদ কাৰ্যসূচী ছাত্ৰ সন্থাৰ। নাৰী নিৰ্যাতনৰ ঘটনাৰ বিৰুদ্ধে ৰঙাপাৰাত প্ৰতিবাদী সমতল। অসম চাহ জনগোষ্ঠী ছাত্ৰ সন্থাৰ নেতৃত্বত প্ৰতিবাদলৈ ওলাই আহিল হাজাৰ হাজাৰ লোক। গুৱাহাটী নুনমানীস্থিত কেন্দ্ৰীয় বিদ্যালয়ৰ সন্মুখত অভিভাৱকৰ প্ৰতিবাদ। মাচুল বৃদ্ধিৰ বিৰুদ্ধে গুৱাহাটীৰ শোধনাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদত নামিল 1.5 শতাধিক অভিভাৱক। 15 আগষ্টৰ পূৰ্বে বানত ক্ষতিকাৰক পুনৰ সংস্থাপনৰ চেষ্টা। বানাক্ৰান্তৰ পুনৰ সংস্থাপনৰ বাবে পুনৰ বানত ক্ষতিগ্ৰস্ত জিলালৈ যাব মন্ত্ৰী বিধায়ক। জম্মু কাশ্মীৰৰ কাঠুৱাত 5 দিনৰ দ্বিতীয়টো সন্ত্ৰাসবাদী আক্ৰমণত শ্বহীদ হৈছে 5গৰাকী সেনা জোৱান। আহত হৈছে 5গৰাকী সেনা জোৱানক হস্পিটেলত ভৰ্তি কৰা হৈছে। ভাৰতীয় সেনাৰ কনভয়লৈ গ্ৰেনেড নিক্ষেপ কৰাৰ লগতে সন্ত্ৰাসবাদীৰ ধাৰাসাৰ গুলীবৰ্ষণ। ওচৰ চুবুৰীয়াসকলে লগাইছে।